নমস্কাৰ সকলোকে স্বাগতম জানাইছো সবি বৰা চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে সেইসকলে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, অকণমান শ্বেয়াৰ কৰি দিব, তেতিয়া বাকীসকলৰ সুবিধা হ'ব আজি এই ভিডিঅ'টোৰ যোগেদি কাপোৰখিনি চোৱাত। আৰু আজি মই দেখাব লৈছোঁ বোৱা বোৱা কাপোৰ, বোৱা এনেকুৱা যোৰা, আৰু এইকেইটা খুব ধুনীয়া হয় কাপোৰকেইটা, কাপোৰকেইযোৰ। আৰু আপোনালোক অকণমান খুলি দেখাম, এইখন হৈছে চাদৰখন, এইখন হৈছে চাদৰখন, আৰু খুব ধুনীয়া হয় এইখিনি ফুলখিনি, আপোনালোকে চাব পাৰে। এইখন এখন হৈছে চাদৰখন, আৰু আপোনালোকে যদি এইখন এযোৰ পচন্দ হৈছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ মোক অনলাইন যোগে অৰ্ডাৰ কৰিব পাৰিব, আৰু মই স্ক্ৰীনত নাম্বাৰটো দি দিম। আপোনালোকে স্ক্ৰীনত থকা নাম্বাৰটো লৈ আপোনালোকে মোক হোৱাটছএপ যোগে এযোৰ অৰ্ডাৰ কৰিব পাৰিব। আৰু ইয়াৰ আগৰ ভিডিঅ'টো যোনটো মই দোকানৰ পৰা কাপোৰ ভিডিঅ' প্ৰথম দিছিলোঁ, সেইটো ভিডিঅ' আপোনালোকে কাপোৰখিনি চাই বহুত ভাল পাইছে, মানে পচন্দ কৰিছে আৰু অৰ্ডাৰ কৰিছে, সেইটো কাৰণে ভাল লাগিছে। আৰু এইবোৰ এইবাৰ এইযোৰ খুব ধুনীয়া হয়, একদম কম প্ৰাইচত, প্ৰাইচটো কোৱাই নাই, মাত্ৰ 1000 টকা এইযোৰ, খুব ধুনীয়া হয়, একদম খুব কম দামত 1000 টকাত এইযোৰ দিছোঁ। আপোনালোকে এতিয়া স্ক্ৰীনত থকা নাম্বাৰটো লওক আৰু মোক হোৱাটছএপৰ যোগেদি অৰ্ডাৰ কৰক। আৰু ইয়াৰ কালাৰ আৰু আছে বাৰু দেখাম, আপোনালোকৰ যদি বেলেগ কালাৰ লাগে তেতিয়া মোক কমেণ্ট কৰি জনাব, তেতিয়া মই বেলেগ কালাৰো আনি দিম। এইখন হৈছে চাদৰখন, এখন দেখাই দিওঁ, এইখন হৈছে চাদৰখন। আৰু এতিয়া এইখন হৈছে মেখেলা, আপোনালোকৰ যদি পচন্দ হৈছে এতিয়া স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ আগত দেখুৱা কেইযোৰ এনেকে স্ক্ৰীনশ্বট লৈ মোক অৰ্ডাৰ কৰিছিলে আৰু তেওঁলোকক পঠোৱা হ'ল বাৰু। আৰু আপোনালোকৰ যদি এইকেইযোৰ পচন্দ হৈছে তেতিয়াহ'লে সোনকালে সোনকালে স্ক্ৰীনশ্বট লওক, আৰু মই তলতীয়া নাম্বাৰটোত হোৱাটছআপ যোগেদি অৰ্ডাৰ কৰি দিয়ক, মই পঠিয়াই দিম। আৰু এইখন হৈছে মেখেলাখন, ইয়াৰ পৰা মানে আঁঠুৰ অলপ ওপৰলৈকে ফুল থাকিব, মেখেলা বেলেগ মেখেলাবোৰ আছে আঁঠুৰ ওপৰলৈকে ফুল থাকিব, তাৰ বাকীখিনি ইফালে পোৱা থাকিব আৰু ফুল নাই। তাৰপিছতে এতিয়া দেখাওঁ চাদৰৰ পটিখিনি, একদম মিচিং ডিজাইনৰ হয়, মানে কাপোৰযোৰ খুব কম দামত এযোৰ কাপোৰ দিছোঁ। এইখিনি হৈছে পটিখিনি, চাদৰৰ পটি, এইখিনি চাদৰৰ পটিখিনি। আৰু ব্লাউজৰ পিচটো আপোনালোকক দেখাম, এইটো হৈছে ব্লাউজৰ পিচ, ব্লাউজৰ পিচটোৰ ইয়াত এইটো থাকিব, এইটো মিচিঙৰ মানে গেৰুৱা নিচিনা, আৰু মই ভালকে নাজানো দেই, মানে মিচিঙৰ ডিজাইনৰ হয় ফুলখিনি, আৰু খুব ধুনীয়া হয় এইযোৰ কাপোৰ। আপোনালোকে এতিয়াই অৰ্ডাৰ কৰি দিয়ক স্ক্ৰীনশ্বট লৈ, মই আকৌ এবাৰ দেখাই দিছোঁ এইযোৰ খুব ধুনীয়া হয় কাপোৰযোৰ। আৰু ইয়াৰ কালাৰ আছে, কালাৰ দেখাম, এইযোৰ ব্লেক কালাৰ, এইযোৰ ক'লা কাপোৰযোৰ খুব ধুনীয়া হয়। ভিডিঅ'ত অকণমান ক'লা কাপোৰটো মানে হেৰি কিবা বগা টাইপ দেখা নিচিনা লাগিছে, মানে মই দেখিছোঁ, আপোনালোকে দেখিছে নাই নাজানো বাৰু দেই ভিডিঅ'টো, একদম মানে ক'লা যেনেকুৱা তেনেকুৱাই আৰু, খালি বগা নিচিনা নহয় মানে এইযোৰ, একে দাম দুইযোৰ 1000 মানে দুইযোৰ 1000 টকীয়া। এইখন মেখেলাখন এনেকুৱা হ'ব, মেখেলাখন খুলি নেদেখুৱাওঁ যিহেতু আগৰখন মেখেলা দেখাইছিলোঁ, এনেকুৱা হ'ব, খালি এইটোৰ প্ৰতি লগত এইটোৰ প্ৰতি নিমিলে দেই, এইটো এনেকুৱা যে, আৰু এইটো এনেকুৱা, মানে অকণমান ফুলটো বেলেগ বেলেগ হয় কিন্তু দুইযোৰে খুব ধুনীয়া হয়। যদি আপোনালোকৰ পচন্দ হৈছে এতিয়া অৰ্ডাৰ কৰি দিয়ক, তলত স্ক্ৰীণত মই নাম্বাৰটো দি থৈছোঁ, আৰু আপোনালোকে নাম্বাৰটো লৈ মোক হোৱাটছএপ যোগে অনলাইন অৰ্ডাৰ কৰি দিব, মই ধুনীয়াকৈ পঠিয়াই দিম। তাৰপিছতে এতিয়া হৈছে এইখন চাদৰখন, এইটো হৈছে ব্লাউজৰ পিচ,
আৰু নিটোৰ নিচিনা মানে এটো পটিটো অলপ বেলেগ হয় ব্লাউজৰ পিছটো চাদৰৰ পটিটো আপোনালোকে চাই ল'ব ভালকৈ ভিডিঅ'ত অকণমান আগলৈ গ'লেই গম পাব আগৰ ইযোৰত ব্লাউজৰ যোনডোখৰ পটি থাকে সেইডোখৰ অকণমান বেলেগ এইটোও বেলেগ কিন্তু দুইযোৰে খুব ধুনীয়া হয় আপোনালোকে ইমান কম দামত দিছোঁ মানে কাপোৰযোৰ ইমান কম দামত আচলতে নেপায় মই আপোনালোকক খুব কম দামত দিছোঁ আপোনালোকে এতিয়াই অৰ্ডাৰ কৰি দিয়ক আৰু ইয়াৰ পটিখিনি দেখাইছোঁ এইখিনি হৈছে চাদৰৰ পটিখিনি এইখিনি চাদৰৰ পটি আৰু এইখন হৈছে চাদৰখন খুব ধুনীয়া হয় মানে ভিডিঅ'ত কলা কালাৰটো অকণমান বগা নিচিনা লাগিছে কিন্তু ইভাগে কাপোৰযোৰ একদম কলাই হয় বগা নিচিনাটো নাই এইফালে এইযোৰ আৰু এইটো হৈছে ব্লাউজৰ চাদৰৰ পটিটো এইযোৰ আপোনালোকে ধুনীয়াকে অৰ্ডাৰ কৰি দিয়ক এতিয়া মই স্ক্ৰীণত নাম্বাৰটো দি থোৱা আছে বাৰে বাৰে কৈ আছে নাম্বাৰটো দিয়া আছে আপোনালোকে নাম্বাৰটো লৈ হোৱাটছএপ যোগে মোক অনলাইন কৰিব পাৰিব আৰু ধুনীয়া ধুনীয়া কাপোৰ আহি আছে কম দামৰ আপোনালোকক দেখুৱাই থাকিম আৰু আপোনালোকে ভিডিঅ'ৰ যোগে মোক অনলাইন কৰিব পাৰিব আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু আপোনালোকে যদি নতুন নতুন কালেকশ্যন চাব বিচাৰে মেখেলা চাদৰ তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কম মূল্যত মই দি আছোঁ ভিডিঅ'ৰ যোগেদি আপোনালোকে অনলাইন কৰিব পাৰিব আজিলৈ আহিছোঁ তেনেহ'লে নতুন এটা ভিডিঅ' লৈ আপোনালোকক আকৌ লগ পাম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ ধন্যবাদ।